ইমান ৰ'দ দিছে চশমা জৰা পিন্ধি লওঁ ৰ আজ ব্লু হে পানী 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 ইস কিমান দিনৰ সপোন আছিল গোৱাত আহিম আজি আহি পাই এনেহেন লাগছে যেন সপোন সপোন গোৱা বালি বিচ বি না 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 এই ৰিংকি ক'ত মৰিলে মোৰ গোটেই বিকিনি চিকিনি কিলান তাৰ লগতে আছে এবাৰ আৰু বিচৰি যাব লগা হ'ল ক'তবা মৰি আছে উফ ইমান গৰম লাগছে মোৰ ঐ আমাৰ বেগগিলা ক'ত হা তাতে মোৰ বিকিনিগিলা আছে দেখোন তই ক'ত ৰাখছা ভাল কৰি থৈছা না নাই তোৰ সেই বেগৰ বজা উগাইতে না মোৰ ভাগাল লাগছে বুজিছা নিজৰ বস্তু নিজে কি কৰবা নৰা নেকি হা নিজৰ বস্তু যদি নিজে সামলাবা নৰা তেনেহ'লে ইমান মাখা বস্তু লৈ আহিব লাগে কিয় হা মোৰ সেই 2 জোৰামান কাপোৰ উগাতে তোৰ ভাগাল লাগিল হা আৰু বেগখনত আছিল কি মোৰ 2 জোৰামান বিকিনিহে আছিল যিয়ে নাথাকক মই কিছু আৰু উগাবা নৰো নিজৰ বজা নিজে উগা এই কাৰণে মই তোৰ লগত আহিবা খোজা নাছিলো মই জানো তুই মোৰ লগত য'ত যাৱা খালি কাজিয়া কৰা মানুহ দুনো কিছু নাছা অ মইনা মই তোৰ লগত আহা নাই তুইয়ে জেদ কৰি মোৰ লগত আইছা বুজিছা কিতাটো হয় তাৰ লগত আইছো যাতে তাৰ কথাটো মানবাই লাগব এইবাৰ দে মোৰ কাপোৰগিলা দিতো মই পিন্ধি সুইমিং কৰবা যাম এইবাৰ সাগৰত তুই সুইমিং কৰবা জানা তুই সুইমিং কিতে শিকিলিয়ে যিখিনি জানো সেইখিনিয়ে কৰিমে ক'ত যাবা যাই থাক তাতে পানীত ডুবি মৰবা ধৰিলে মোক নাডাকাবি মই জানো মই পানীত ডুবি মৰলিতো তুই ভালে পাৱা গোৱাত আইছো পানীত আৰু নাযাম না দে তুই কি কৰা কৰ মোৰ মাথা নষ্ট নকৰবি আৰু গোৱা বুলি কথাটো আছে না এনজয় আৰু নকৰিম নেকি আজ ব্লু হে পানী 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 ফটাফট বিকিনি জোৰা পিন্ধি পানীত যাম ৰ এই আপিটা একলা হাঁহিবা লাগছে কিয়া ঐ আপি ভূতে ধৰছে নেকি একলা হাঁহি মৰবা লাগছা যে মা নকবি আৰু মই ইমান ধুনীয়া এটা সপোন দেখি আছিলো নহয় আমি গোটেইগিলাই গোৱাত ফুৰবা গৈছো সেইটা সপোন দেখি আছিলো আই হ'ব দে মই আজিলৈকে গোৱালপাৰা ডিষ্ট্ৰিক্টখনে ভাল কৰি দেখা নাপালোঁ তই গোৱাত যাই আহিলি দে কিছু নহয় সপোনতে হওক যাইতো আইছা নহয় এইবাৰ বন্ধত আমি গোৱাত যাম দে মই ইমান দূৰত যোৱাৰ কথা সপোনতো ভাববা নৰো হ'ব বন্ধ পালি মামীহঁতৰ ঘৰত লৈ যাম দে খালি বন্ধ পাৰ লগে লগে মামাহঁতৰ ঘৰত যা তাৰ বাহিৰে জাগা নাই নেকি হা নাযাওঁ মই এইবাৰ ঘৰতে থাকিম আগতে দেখোন তহঁতে মামীহঁতৰ ঘৰত যাবাই বৰ ভাল পাইছিলি এতিয়া কি হৈছে দে হ'ব দে নাযা যদি মই ৰিংকিক লৈ সেনেকে যাম তই ঘৰতে থাকবি এইবাৰ হ'ব মই ঘৰতে থাকিম দে আৰু তোৰ ক'ত যাবা মন যায় সপোনতে যাইয়া বাস্তৱত আৰু ক'ত যোৱা নহ'ব মোৰ আৰু ইখান ঘৰত থাকবাৰে ইচ্ছা নাযায় 18 বছৰ হোৱা নাই নহয় নহ'লে কালটোৰ লগত পলাই যাই হ'লেও বিয়া হ'লো হয়